Hi friends, welcome back to my channel. আজি মই আপোনালোকৰ মাজলৈ এটা নতুন ভিডিঅ' লৈ আহিছো কেনেকৈ বক্স প্লেট বেবি ফ্ৰক বনোৱা হয় 3 to 4 year বেবি গালৰ কাৰণে মই ফ্ৰক বনাবলৈ লৈছো আৰু ফ্ৰক বনাবলৈ মই 1 মিটাৰ প্লেন নেট লৈছো হোৱাইট কালাৰৰ আৰু 3 মিটাৰ satin ফেব্ৰিক লৈছো satin ফেব্ৰিক মই 3 মিটাৰ লৈছো 1 মিটাৰ টপৰ কাৰণে আৰু 1 মিটাৰ স্কাৰ্ট পাৰ্টৰ কাৰণে আৰু তলৰ লাইনিং কাপোৰ হিচাপে ব্যৱহাৰ কৰিবলৈ মই satin ফেব্ৰিক কে লৈছো আৰু লৈছো কেন 1.5 মিটাৰ ইয়াৰ পৰা হাফে ইউজ কৰা হ'ব ফ্ৰক বনাবলৈ প্ৰথমতে টপ পাৰ্টৰ কাটিং আৰু মেজাৰমেন্ট কৰি লম টপ পাৰ্টৰ কাৰণে মই 1 মিটাৰ satin ফেব্ৰিক লৈছো প্ৰথমতে কাপোৰটো ডাবল ফোল্ড কৰি লৈছো আৰু কাপোৰটোৰ বেক সাইডত মেজাৰমেন্ট কৰিব লাগিব আৰু প্ৰথমতে মই ডাবল ফোল্ড কৰি পাছত কাপোৰটো মই 4 ফোল্ড কৰি দিছো দেখিব পাৰিছে 4 ফোল্ড কৰিছো 4 ফোল্ডক আকৌ মই 8 ফোল্ড কৰি লৈছো কাৰণ মই লাইনিং কাপোৰ হিচাপেও মেইন ফেব্ৰিকটোৱে ইউজ কৰিম টপ পাৰ্টৰ মেজাৰমেন্টৰ কাৰণে প্ৰথমতে মই শোল্ডাৰৰ মেজাৰমেন্ট কৰি লম আৰু প্ৰথমতে মই 4 ইঞ্চত মাৰ্কিং এটা কৰি লৈছো 4 ইঞ্চত মাৰ্কিং কৰি লৈ মই হাফ ইঞ্চত মাৰ্কিং এটা কৰি লম কাৰণ হাফ ইঞ্চটো সিলাইত সোমাই যাব এতিয়া 2 ইঞ্চত মাৰ্কিং কৰি লম আৰু মোৰ শোল্ডাৰটো হ'ব 2.5 ইঞ্চ আৰু হাফ ইঞ্চটো সিলাইত সোমাই যাব আৰু আৰ্ম হোলৰ লেন্থ লম 5 ইঞ্চ আৰু নেক লেন্থ লম 3 ইঞ্চ মাৰ্কিং কেটা কৰি হৈ গ'ল এতিয়া মাৰ্জিন কেডাল টানি লম এতিয়া চেষ্টৰ মেজাৰমেন্ট কৰিব লাগিব চেষ্ট আছিলে 26 ক 4 এ ডিভাইড কৰিব লাগিব 4 এ ডিভাইড কৰিলে হ'ব 6.5 ইঞ্চ আৰু মই 1 ইঞ্চ লুজিং এড কৰি লৈছো 1 ইঞ্চ লুজিং এড কৰি হ'ব 7.5 ইঞ্চ আৰু এতিয়া মই প্ৰথমতে 6.5 ইঞ্চত মাৰ্কিং এটা কৰি লম আৰু 6.5 ইঞ্চৰ পৰা 1 ইঞ্চ লুজিং এড কৰি হ'ব 7.5 টো মাৰ্কিং এটা কৰি লৈছো এতিয়া মাৰ্জিনডাল টানি ল'ব লাগিব এতিয়া নেক লাইনত ৰাউন্ড শেপ দিব লাগিব ৰাউন্ড শেপ দিবলৈ মই হাফ ইঞ্চত মাৰ্কিং কৰি ৰাউন্ড শেপটো দি লৈছো আৰু আৰ্ম হোলৰ ৰাউন্ড শেপ দিবলৈ 1 ইঞ্চত মাৰ্কিং এটা কৰি লৈছো আৰু 5 ইঞ্চ আৰ্ম হোলৰ হাফ হোল 2.5 ত মাৰ্কিং এটা কৰি ল'ব লাগিব আৰু 2.5 মাৰ্কিংটো ওচৰলৈকে ৰাউন্ড শেপটো মিলাই দিব লাগিব আৰু ডিপ নেকত হাফ ইঞ্চ শোল্ডাৰ ডাউন কৰিব লাগিব আৰু মই এতিয়া হাফ ইঞ্চত মাৰ্কিং কৰি মাৰ্জিনডাল টানি ল'ম এতিয়া শোল্ডাৰৰ পৰা টেপডাল ধৰি লেন্থটোৰ মেজাৰমেন্ট কৰি ল'ম লেন্থটো মই লৈছো 9 ইঞ্চ আৰু 1 ইঞ্চ এড কৰি ল'ম চিলনিৰ কাৰণে হাফ ইঞ্চ শোল্ডাৰৰ ফালে চিলনিত সোমাই যাব আৰু হাফ ইঞ্চ স্কাৰ্ট পাৰ্টটো টপ পাৰ্টৰ লগত চিলনিত সোমাই যাব সেইভাবে 1 ইঞ্চ বঢ়াই ল'ব লাগিব এতিয়া মাৰ্জিনডাল টানি ল'ম এতিয়া ৱেষ্টৰ মেজাৰমেন্ট কৰিব লাগিব ৱেষ্ট হল 24 ক 4 এ ডিভাইড কৰিব লাগিব 4 এ ডিভাইড কৰিলে হ'ব 6 ইঞ্চ 6 ইঞ্চত মাৰ্কিং এটা কৰি ল'ব লাগিব আৰু 1 ইঞ্চ লুজিং এড কৰি লৈছো 1 ইঞ্চ লুজিং এড কৰি 7 ইঞ্চত মাৰ্কিং এটা কৰি লৈছো এতিয়া মাৰ্জিনডাল টানি ল'ব লাগিব এতিয়া টপ পাৰ্টৰ কাটিং কৰি ল'ব লাগিব এনেদৰে টপ পাৰ্টৰ কাটিং কৰি লম
এটা সাইডৰ পৰা দেখিব পাৰিছে মোৰ টপ পাৰ্টটো কাটিং কৰি হৈ গ'ল আৰু মই ফ্ৰণ্ট পাৰ্টৰ কাৰণে দুটা পিস আৰু বেক পাৰ্টৰ কাৰণেও দুটা পিস কে কাটি উলিয়াইছো সেইভাবে মই 8 ফোল্ড কৰি লৈছিলো ফেব্ৰিকটো 8 ফোল্ড কৰি ললে দুটাকৈ পিস ওলাব ফ্ৰণ্ট পাৰ্টৰ কাৰণে দুটা পিস ওলাব বেক পাৰ্টৰ কাৰণে দুটা পিস ওলাব এতিয়া নেট ফেব্ৰিকটো কাটিং কৰিবলৈ লৈছো নেট ফেব্ৰিকটো আগতে টপ পাৰ্টৰ সাইজ মতে কাটিং কৰি লৈছিলো আৰু এতিয়া 4 ফোল্ড কৰি 8 ফোল্ড কৰি লৈছো নেট ফেব্ৰিকটো এতিয়া নেট ফেব্ৰিকৰ ওপৰত টপ পাৰ্টটো ৰাখি মাৰ্জিন কেটা টানি লম আৰু নেট ফেব্ৰিকটোৰ কাটিং কৰি লম সেম টপ পাৰ্টটোৰ নিচিনাকৈ ভিডিওটো মই অলপ স্পিড কৰি দিছো কাৰণ ভিডিওটোত মই কাটিং আৰু ষ্টিচিং দুয়োটাই দেখুৱাইছো সেইভাবে ভিডিওটো অলপ স্পিড কৰি দিছো সেইভাবে ভিডিওটো কতো স্কিপ নকৰিব আৰু শেষলৈকে ভিডিওটো ভালদৰে চাব নহলে ভালকে ভিডিওটো বুজি নাপাব পাৰে যি সকল ভিউৱাৰে মোৰ ভিডিওটো প্ৰথমবাৰৰ বাবে চাই আছে সেই সকলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগতে থকা বেল আইকনটো ক্লিক কৰি দিব যাতে মোৰ ভিডিওৰ নটিফিকেশন সমূহ আপোনালোকে পাই থাকে নেট ফেব্ৰিকটো টপ পাৰ্টৰ নিচিনাকৈ ফ্ৰণ্ট পাৰ্টৰ কাৰণে দুটা পিস আৰু বেক পাৰ্টৰ কাৰণে 2 পিস কৈ কাটিং কৰি উলিয়াইছো সেইভাবে 8 ফোল্ড কৰি কাটিং কৰিলে 2 পিস কৈ কাপোৰ ওলাব এনেদৰে 4 পিস নেট ফেব্ৰিক কাটি উলিয়াইছো 2 পিস ফ্ৰণ্ট পাৰ্টৰ কাৰণে আৰু 2 পিস বেক পাৰ্টৰ কাৰণে দেখিব পাৰিছে 4 পিস নেট ফেব্ৰিক আছে এতিয়া শোল্ডাৰৰ পৰা টেপডাল ধৰি 4.5 ইঞ্চত মাৰ্কিং এটা কৰি লৈছো আৰু 4.5 ইঞ্চ মাৰ্কিংৰ সিধা সিধি স্কেলডাল ৰাখি মই আৰু এটা মাৰ্ক কৰি লৈছো শোল্ডাৰৰ পৰা টেপডাল ধৰি আৰ্মহলৰ সাইডে 3 ইঞ্চত মাৰ্ক এটা কৰি লৈছো এটা মাৰ্কিংৰ পৰা আনটো মাৰ্কিংলে এনেদৰে লাইন ড্ৰ কৰি লম লাইন ড্ৰ কৰি লোৱা হৈ গল এতিয়া কাটিং কৰি লব লাগিব এটো হল ফ্ৰণ্ট পাৰ্ট এতিয়া বেক পাৰ্টটো কাটিং কৰি লব লাগিব বেক পাৰ্টটো মাৰ্ক কৰিবলৈ ফ্ৰণ্ট পাৰ্টৰ কাটিং কৰি লোৱা পাৰ্টটো ওপৰত ৰাখি বেক পাৰ্টটোত মাৰ্ক কৰি লম এতিয়া বেক পাৰ্টটো কাটিং কৰি লম ভিডিওটো যি সকলে চাই আছে সেই সকলে ভিডিওটোত এটা লাইক কৰিবলৈ নাপাহৰিব এটো ফ্ৰণ্ট পাৰ্ট এতিয়া ফ্ৰণ্ট পাৰ্টটো মেলি দেখুৱাইছো এতিয়া ফ্ৰণ্ট পাৰ্টৰ পিস দুটা এটা পিসৰ ওপৰত আনটো পিস ৰাখি ষ্টিচিং কৰি লব লাগিব এতিয়া টপ পাৰ্টৰ নেক লাইনটো প্ৰথমতে ষ্টিচিং কৰি লম দুটা পিস একেলগে জয়েন কৰি সাইডৰ পৰা চিলনিটো কৰি লব লাগিব চিলনি কৰাটো মই নেদেখুৱাও কেনেকৈ চিলনি কৰিম হেতু দেখুৱাই দিছো আৰু একেদৰে বেক পাৰ্টটো চিলনি কৰি লব লাগিব দুটা পিস একেলগে জয়েন কৰি তল কাপোৰটো সিধা কৰি থৈ ওপৰৰ কাপোৰটো উলুটা কৰি লব লাগিব দেখিব পাৰিছে মোৰ ফ্ৰণ্ট পাৰ্ট আৰু বেক পাৰ্ট দুয়োটাৰে নেক লাইনটো ষ্টিচিং কৰি হৈ গল আৰু এতিয়া কাপোৰটো উলুটাই দিব লাগিব দুয়োটা পাৰ্টতে 2 পইণ্ট মান ডিসটেন্সৰ পৰা সিলাইটো কৰিব লাগিব দুইটা পিস একেলগে সিলাই কৰি কাপোৰটো লুটিয়াই লব লাগিব আৰু প্ৰেছৰ সহায়ত ভাঁজটো ভালকৈ বহুৱাই লব লাগিব
ফ্ৰণ্ট পাৰ্ট বেক পাৰ্ট দুইটা পাৰ্টে ভালকৈ প্ৰেছ কৰি ললোঁ আৰু এইটো ফ্ৰণ্ট পাৰ্ট প্ৰেছ কৰি ভালকৈ দুইটা নেক লাইনৰে ভাঁজ বহুৱাই ললোঁ এতিয়া কাটি থোৱা নেক ফেব্ৰিকটো মেইন টপ পাৰ্টৰ লগত এটেচ কৰিব লাগিব নেট ফেব্ৰিকটোৰো দুটা পিচ লৈছোঁ ফ্ৰণ্ট পাৰ্টৰ কাৰণে দুটা পিচ আৰু বেক পাৰ্টৰ কাৰণেও দুটা পিচ লৈছোঁ এতিয়া আলপিনৰ সহায়ত কাপোৰটো মিলাই লৈছোঁ ষ্টিচিং কৰিবলৈ সুবিধা হয় আলপিন লগাই ল'লে এতিয়া বেক পাৰ্টটো নেট ফেব্ৰিক এটেচ কৰি ল'ম বেক পাৰ্টটোৰ কাৰণেও নেট ফেব্ৰিক 2 পিচ লৈছোঁ আৰু মেইন ফেব্ৰিকটো ওপৰত ৰাখি নেট ফেব্ৰিকটো তলত ৰাখিম আৰু ইকুৱেলকৈ মিলাই ল'ব লাগিব এতিয়া মেইন ফেব্ৰিকৰ লগত নেট ফেব্ৰিকটো এটেচ কৰি নেক লাইনটো ষ্টিচিং কৰি ল'ব লাগিব আৰু একেদৰে বেক পাৰ্টটো নেক ফেব্ৰিকটো এটেচ কৰি নেক লাইনটো ষ্টিচিং কৰি ল'ব লাগিব ফ্ৰণ্ট পাৰ্ট আৰু বেক পাৰ্ট দুইটা পাৰ্টৰে নেক লাইন ষ্টিচিং কৰা হৈ গ'ল আৰু এতিয়া ওপৰেঞ্চি নেট ফেব্ৰিকখিনি কাটিং কৰি ল'ম এক মিটাৰ টপ পাৰ্টৰ পৰা বাছি থকা কাপোৰখিনি মই এতিয়া পাৰি লৈ ওপৰত এতিয়া টপ পাৰ্টটো দেখুৱাই দিছোঁ নেক লাইন ষ্টিচিঙৰ কাৰণে 2 ইঞ্চ সাইজৰ নেট ফেব্ৰিক কাটি লৈছোঁ 2 ইঞ্চ সাইজৰ বহল আৰু নেকৰ সাইজ মতে লেন্থটো ল'ব লাগিব অলপ নেক লাইনতকৈ অলপমান বেছি ল'ব লাগিব ষ্টিচিঙৰ পাছত কাটি দিলে হ'ল নেট ফেব্ৰিকটো নেক লাইনৰ লগত ইকুৱেলকৈ মিলাই লৈ ফোল্ড কৰি ষ্টিচিংটো কৰি ল'ব লাগিব এটা সাইডৰ পৰা আনটো সাইডলৈ আৰু একে ধৰণে বেক পাৰ্টটো সিলাই কৰি ল'ব লাগিব দেখিব পাৰিছে নেক ষ্টিচিং কৰি হৈ গ'ল ফ্ৰণ্ট বেক দুইটাৰে নেক ষ্টিচিং কৰা হ'ল আৰু এতিয়া ফ্ৰণ্ট পাৰ্টটো সিধা কৰি লৈ বেক পাৰ্টটো ফ্ৰণ্ট পাৰ্টৰ ওপৰত উলুটা কৰি ল'ব লাগিব ফ্ৰণ্ট পাৰ্ট আৰু বেক পাৰ্ট দুটাই ইকুৱেলকৈ মিলাই লৈ শোল্ডাৰ এটেচ কৰিব লাগিব আৰু 1/2 ইঞ্চ মান ডিসটেন্সৰ পৰা সিলাইটো কৰি ল'ব লাগিব দেখিব পাৰিছে শোল্ডাৰ ষ্টিচিং কৰি হৈ গ'ল এতিয়া আৰ্ম হোল ষ্টিচিং কৰিব লাগিব আৰ্ম হোল ষ্টিচিঙৰ কাৰণে মই 2 ইঞ্চ সাইজৰ পটি কাটি লৈছিলোঁ নেট ফেব্ৰিক আৰু এতিয়া আৰ্ম হোলত এটেচ কৰিব লাগিব ডাবল ফোল্ড কৰি ল'ব লাগিব 2 ইঞ্চ নেট ফেব্ৰিকটো আৰু এটা সাইডৰ পৰা ইকুৱেলকৈ মিলাই ল'ব লাগিব আৰু ৰাউণ্ডকৈ ষ্টিচিংটো কৰি দিব লাগিব 2 পইণ্ট মানৰ পৰা এনেকৈ 2 পইণ্ট মানত ষ্টিচিংটো কৰি ল'ব লাগিব কৰি লৈ কাপোৰটো ফোল্ড কৰি সিলাই কৰিব লাগিব ওপৰেদি আকৌ এটা সিলাই কৰি দিব লাগিব এনেদৰে ৰাউণ্ডকৈ কাপোৰটো মিলাই ষ্টিচিংটো কৰি ল'ব লাগিব এইটো সাইডৰ কাৰণেও 2 ইঞ্চ বহল সাইজৰ নেট ফেব্ৰিক কাটি লৈছিলোঁ আৰু ইটো আৰ্ম হোলৰ নিচিনাকৈ একে ধৰণে ষ্টিচিংটো কৰি ল'ব লাগিব ফোল্ড কৰি দেখিব পাৰিছে মোৰ আৰ্ম হোল ষ্টিচিং কৰি হৈ গ'ল এতিয়া টপ পাৰ্টৰ কাটিং ষ্টিচিং কমপ্লিট হৈ গ'ল এতিয়া স্কাৰ্ট পাৰ্টৰ কাটিং ষ্টিচিং কৰিব লাগিব স্কাৰ্ট পাৰ্টৰ কাৰণে মই 1 মিটাৰ কাপোৰ লৈ ফোল্ড কৰি দুটা পিচ উলিয়াই লৈছোঁ আৰু মই স্কাৰ্ট পাৰ্টৰ কাটিং ষ্টিচিঙৰ ভিডিঅ'টো ডেসক্ৰিপচন বক্সত লিংকটো দি দিম তাত গৈ আপোনালোকে স্কাৰ্টৰ ষ্টিচিং ভিডিঅ'টো চাব কাৰণ মোৰ টপ পাৰ্টটোতে 15 মিনিটৰ ওপৰত হৈ গৈছে ভিডিঅ'টো লং হৈ গৈছে বেছি সেইবাবে মই স্কাৰ্ট পাৰ্টটো এক্সট্ৰা কৰি দিছোঁ এইটো পাৰ্ট 1 আৰু স্কাৰ্টটো পাৰ্ট 2 ভিডিঅ' বনাইছোঁ ডেসক্ৰিপচন বক্সত গৈ আপোনালোকে ভিডিঅ'টো চাই ল'ব
ডিসক্ৰিপশ্যন বক্সত গৈ পাৰ্ট 2 ভিডিঅ' লিংকটোত ক্লিক কৰিলেই আপোনালোকে সম্পূৰ্ণ ফ্ৰকৰ ভিডিঅ'টো পাই যাব। ফ্ৰকৰ ফুল ভিডিঅ'টো আপোনালোকে চাই ল'ব আৰু মই পাৰ্ট 1তে সম্পূৰ্ণ ফ্ৰকটো দেখুৱাই দিছোঁ ফ্ৰকটো কেনেকুৱা হৈছে আৰু আপোনালোকে সেকেন্ড পাৰ্টটো চাই ল'ব আৰু এইটো ভিডিঅ' কেনেকুৱা হৈছে আপোনালোকে কমেন্ট কৰি জনাব আৰু লাইক এটা কৰিবলৈ নাপাহৰিব।